sangat segi siap lagi. মই 3 বছৰমান আগতে গৈছিলো মন্দিৰলৈ আৰু মন্দিৰত বহুত কাছ আছে এতিয়া সকে বহুত কাছ আছে সাবলৈ মন গৈ আছে তো আজি আপোনাক লৈ যাম লগত তেতিয়া মই ব্লগ ষ্টার্ট কৰা নাছিল বাৰু আজি বেছি দিন হোৱা নাই ব্লগ ষ্টার্ট কৰা আৰু ভিডিওটো আপোনাক স্ক্ৰিপ্ট নকৰিব সাব চাই যাব গোটেইখিনি কথা দেখুৱাম আপোনাক ঠিক আছে গাড়িখনৰ ভোক লাগিছে বলে ইখানে তেলটো ইয়াতে ভৰাই লওঁ খালি পেট দিমাগ কা ঘণ্টি নেই চলতা হে না আমি আহি পাই গলো ফাইনালি না শংকৰ মন্দিৰ আৰু স্পুৰৰ পৰা মন্দিৰলৈ 55 কিলোমিটাৰ আৰু বিশ্বনাথ চাৰিআলিৰ পৰা 17 কিলোমিটাৰ হয় এতিয়া আমি মন্দিৰ আহি পাই গ'লোহি আহি পাই গ'লো আমি শংকৰ মন্দিৰ এখন মূল গেট হয় মন্দিৰ আহক ভিতৰলৈকে যাওঁ মন্দিৰৰ ওচৰে পাজৰে এনেকৈ দোকান আছে বৰ্তমান দোকান বন্ধ আছে চাকি বাতি লোৱা হৈ গ'ল দিয়ক কেইটকা হ'ল 8 টকা ন মন্দিৰতো মানুহ বহুত কম কিন্তু শাওনৰ মাহত আপোনালোকে আহি চাব ইয়াৰ পৰা লাইন লাগিব লাগিব এতিয়া মন্দিৰৰ ভিতৰলৈকে আমি শাওনৰ মাহত আহোঁতো তো বহুত পাওঁ আৰু কি মনোমোহা পৰিৱেশ মজা লাগিছে আহি পেলাই দেই এই মন্দিৰ 400 শতাব্দীৰ ৰাজা নৰসিংহই নিৰ্মাণ কৰা বুলি কোৱা হয় মহাদেৱে যেতিয়া সতীক লৈ পৃথিৱী ভ্ৰমণ কৰিছিলে নাভি অংশটো ইয়াত পৰাৰ বাবে নাভি শংকৰ হ'ল আৰু বহুতেই এই গুপ্ত নামটো নাজানে নাহংকৰ বুলিয়েই চবেই জানে আচলতে নাভি শংকৰে এতিয়া আমি বলক ফুৰিবলৈকে যাম
পৌৰাণিক পুখুৰীত থকা কাছ প্ৰজাতিক নীলচনীয়া চফচেল টাৰ্টেল বুলিও কোৱা হয় আৰু এই প্ৰজাতিক উৰিষ্যাতো দেখা পোৱা যায়। মন্দিৰৰ লগতে এয়া বিয়া ভৱন। আৰু নতুনকৈ পাৰ্ক এখন বনাই আছে, এতিয়ালৈকে কমপ্লিট হোৱাগৈ নাই, নতুনকৈ বনাইছে, বেছিদিন হোৱা নাই। আৰু লগতে আপোনাৰ এই গেষ্ট হাউচ, কোনোবা যাত্ৰীবোৰ বহুত দূৰৰ পৰা আহে মন্দিৰ চাবলৈ, ত' ইয়াত ৰাতি থাকিব পাৰে। এইখন নতুনকৈ দুৰ্গা মন্দিৰ এটা বনাইছে, মন্দিৰ দৰ্শন কৰা হ'ল। বহুত দিনৰ পিছত আহিলোঁ মন্দিৰলৈ, ভাল লাগিল। আগৰ যুগৰ ঘৰ আহি পালোহি। আজি আউটডোৰ ভিডিঅ'টো মই কেনেকুৱা পালে আপোনালোকে মোক জনাব, আৰু নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। আৰু নতুনকৈ যদি মোৰ আপোনালোকে ভিডিঅ'বোৰ চাই আছে তেন্তে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু ইয়াতে মই বৰ্তমান এডিটিঙৰ কামখিনি কৰি আছোঁ, আৰু এডিটিঙৰ কামখিনি কৰি লওঁ, কাইলৈ ভিডিঅ'টো পাব আপোনালোকে। ঠিক আছে, এতিয়ালৈকে বাই বাই, টাটা।